চাওক, মানুহে এনআৰচি দ্বাৰা ভাবিছিল যে প্ৰকৃত বিদেশীখিনি অসমৰ পৰা নাম কৰ্তন হ'ব আৰু অসমীয়া জাতি সুৰক্ষিত হ'ব। কিন্তু বিদেশী যিমান আছে সিমানৰ নাম কৰ্তন নহ'লে। ইয়াৰ পৰা বুজা যায় যে এই এনআৰচিখন আসোঁৱামুক্ত এনআৰচি নহয়, আসোঁৱাহপূৰ্ণ এখন এনআৰচি, যিখন এনআৰচিক আমি এক প্ৰকাৰ ক'ব পাৰিম যে এইখন হয়তো বিদেশীক পত্তা দিয়াৰ এখন দলিল বুলি ক'ব লাগিব আজি, যিহেতুকে আমি বিভিন্ন সময়ত বিভিন্ন সংবাদ মাধ্যমৰ মাধ্যমেৰে গম পাইছোঁ যথেষ্ট আসোঁৱাহ আছে। চৰকাৰী মেচিনেৰীজে বহু ক্ষেত্ৰত যথেষ্ট বিসংগতিপূৰ্ণ কাম কৰিছে, যাৰ কাৰণে প্ৰকৃত বিদেশীৰ নাম কৰ্তন হোৱা নাই আৰু বহুতো স্বদেশীৰ নাম কৰ্তন হৈ গৈছে। আৰু য'ত সাধাৰণতে বিদেশীৰ ঠাচা খাই আছে তাত পাৰ্চেণ্টেজটো যিমান কৰ্তন হ'ব লাগিছিল সিমান কৰ্তন হোৱা নাই। আৰু য'ত যিহেতুকে আমি আগৰ পৰাই কৈ আছিলে 50 লাখ 60 লাখ বিদেশী আছে, আজি 19 লাখত আহি পৰিলে হয়তো এইটো সঁচাকৈ চিন্তাৰ বিষয়। আৰু এই এনআৰচিখনে অসমীয়া জাতিক যে সুৰক্ষিত কৰিব মই নাভাবোঁ, বৰঞ্চ এই এনআৰচিখনে হয়তো অসমীয়া জাতিক পাৰ্মানেণ্টলি ধ্বংস কৰাৰ এটা দলিল হ'ব পাৰে, যিহেতুকে ইমান বৃহৎ সংখ্যক বাংলাদেশী মুছলমানৰ নাম যেতিয়া সোমাই গৈছে, তেওঁলোকে যেতিয়া কনষ্টিটুৱেঞ্চি মাইগ্ৰেশ্যন কৰিব তেতিয়া মই ভাবোঁ যে বহু সমষ্টি আছে তেওঁলোকৰ দখললৈ গুচি যাব। আমাৰ যিটো ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক যিটো অধিকাৰ আছে সেইটো সম্পূৰ্ণ হেৰুৱাব লগা হ'ব পাৰে। আৰু সেইকাৰণে মই ভাবোঁ এখন সম্পূৰ্ণ মানে দুখমুক্ত এখন এনআৰচি হোৱাহেঁতেন হয়তো অসমীয়া জাতি সুৰক্ষা পালেহেঁতেন। আৰু এইটোও ঠিক যে এনআৰচিখন তৈয়াৰ কৰিছে আমাৰ চৰকাৰী মেচিনেৰীজে, তেনে ক্ষেত্ৰত চৰকাৰী মেচিনেৰীজে এখন শুদ্ধ এনআৰচি কৰি তৈয়াৰ কৰি উলিয়াব নোৱাৰাটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক, যিহেতুকে চৰকাৰৰ ব্যৰ্থতা বুলি ক'ব নেকি। মই চৰকাৰৰ ব্যৰ্থতা বুলি নকওঁ, যিহেতুকে সুপ্ৰিম কোৰ্টৰ নিয়ন্ত্ৰণত এই এনআৰচিখন তৈয়াৰ হৈ আছে, তথাপি আমাৰ যিখিনি চৰকাৰী মেচিনেৰীজ আছিল তেওঁলোকক এখন শুদ্ধ এনআৰচি তৈয়াৰ কৰি উলিওৱাৰ ক্ষেত্ৰত আমাৰ পিনৰ পৰা হয়তো আমি কিছু সাৱধানতা অৱলম্বন কৰিব লাগিছিলে। আৰু যিটো অৱলম্বন কৰাহেঁতেন হয়তো আমি আৰু বহুখিনি আমি হয়তো লাভৱান হ'লোহেঁতেন। আৰু যিটো কাৰণে হয়তো আমাৰ চৰকাৰৰ উপায় নাই, যিহেতুকে চৰকাৰেতো কোনো ক্ষেত্ৰত ইয়াত ইণ্টাৰফেয়াৰ কৰিবই নোৱাৰে, সুপ্ৰিম কোৰ্টৰ নিয়ন্ত্ৰণত হৈছে যিহেতুকে। তথাপিও যদি আমাৰ যেন DC যিসকলে এনআৰচি তৈয়াৰ কৰিছে সেইসকলতো আমাৰ ডেপুটি কমিশনাৰ, ADC, DC, মানে SDO চাৰ্কল অফিচাৰ আৰু বাকী যিখন ক্লাৰিকেল ষ্টাফ আছে তেওঁলোকৰ দ্বাৰাই হৈছে। গতিকে তেওঁলোকে অন্ততঃ যিখিনি ইণ্ডিজিনিয়াছ মানুহৰ নাম কৰ্তন কৰিছে, যিহেতুকে তেওঁলোকে জানে যে এই কমিউনিটিটো অসমৰ, অসমীয়া খিলিঞ্জীয়া, গতিকে তেনেকুৱা কমিউনিটি মানুহৰ নামটো কৰ্তন তেওঁলোকে অলপ সাধাৰণ নথি পত্ৰ পৰা হ'লেও পালেও তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হ'ব লাগিছিল, যিহেতুকে তেওঁলোকে জানে এওঁলোক খিলিঞ্জীয়া। তে সেইসকলৰ নামো কৰ্তন কৰাৰ ক্ষেত্ৰত মই ভাবোঁ তেওঁলোকে আন্তৰিকতাৰে কৰা নাই যেন লাগে, যিহেতুকে সম্পূৰ্ণ নথি পত্ৰ আৰু নথি পত্ৰও মই দেখিছোঁ যে বহুতো ডুপ্লিকেচি আছে, লিগেচি ডুপ্লিকেচি আছে, কাগজ পাতি ডুপ্লিকেচি আছে। আৰু সেইসবক হয়তো বহু সময়ত বহু অফিচাৰে বা কৰ্মচাৰীয়ে তাক পাৰ কৰি দিছে, তাক লিগেলাইজ কৰি দিছে, আৰু কাৰোবাৰ হয়তো উচিত কাগজ পাতি থকাজনকো হয়তো তেওঁ নাকচ কৰি দিছে, যাৰ দ্বাৰা এখন শুদ্ধ এনআৰচি তৈয়াৰ হৈ ওলোৱাত সহায় নহ'লে। আৰু সেইকাৰণে আমি অসমীয়া জাতিটো সুৰক্ষিত বুলি ক'ব নোৱাৰোঁ। আৰু এইখন এনআৰচিয়ে যে আমাক বহুত লাভাম্বিত কৰিছে আৰু বহু টকা খৰচ কৰাৰ পাছতো, বহু সময় নষ্ট কৰাৰ পাছতো এখন শুদ্ধ এনআৰচি নোপোৱাটো সঁচাকৈ অসমবাসীৰ কাৰণে দুৰ্ভাগ্যৰ বিষয়। আৰু নিশ্চয় মই ভাবোঁ এই ধৰণে বিদেশী চিনাক্তকৰণ নহ'ব, আৰু হয়তো নতুন আৰু কিছু প্ৰক্ৰিয়া ল'ব লাগিব, আৰু লিগেচি ভেৰিফিকেশ্যনৰ ক্ষেত্ৰতো যথেষ্ট এটা সাৱধানতা ল'ব লাগিব, তেতিয়াহে ইয়াৰ সম্ভৱ হ'ব। আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰতো যথেষ্ট সাৱধানতা ল'ব লাগিব, তেতিয়াহে এখন আমি শুদ্ধ এনআৰচি হয়তো পাবলৈ সক্ষম হ'ম। হয় নেকি?